গুৱাহাটীত আঘাতপ্ৰাপ্ত বাংলাদেশৰ অধিনায়ক সাকিব আল হাসান ফুটবল খেলোঁতে ভৰিত পালে দুখ। প্ৰথম ৱাৰ্ম আপ মেচত দলৰ নেতৃত্বত মেহেদি হাসান মিৰাজ। শুক্ৰবাৰৰ পৰা গুৱাহাটীত অনুষ্ঠিত হৈছে এদিনীয়া বিশ্বকাপ ক্ৰিকেটৰ ৱাৰ্ম আপ মেচ। প্ৰথম মেচত ক্ৰিজত নামিল শ্ৰীলংকা আৰু বাংলাদেশ। গুৱাহাটীত অনুষ্ঠিত 50 অভাৰৰ মেচখনত টছ কৰাৰ সময়ত খেলপথাৰত নাছিল বাংলাদেশৰ এদিনীয়া অধিনায়ক সাকিব আল হাসান। ইয়াৰ পৰিৱৰ্তে বাংলাদেশ দলটোক নেতৃত্ব প্ৰদান কৰিছে মেহেদি হাসান মিৰাজে। জানিব পৰা মতে বৃহস্পতিবাৰে সন্ধিয়া অনুশীলনৰ সময়ত ফুটবল খেলোঁতে বাংলাদেশৰ এদিনীয়া দলৰ অধিনায়ক সাকিব আল হাসানে ভৰিত আঘাত পাইছে, ফলত সাকিব অবিহনেই দলটোৱে খেলিব লগা হয় ৱাৰ্ম আপ মেচ। ইফালে 2 অক্টোবৰত বৰ্ষাপাৰাতে ইংলেণ্ডৰ বিৰুদ্ধে দ্বিতীয়খন ৱাৰ্ম আপ মেচ খেলিব বাংলাদেশে। এই মেচতো অংশ লোৱাৰ আশা নাই অধিনায়কগৰাকীয়ে। আনহাতে বিশ্বকাপৰ মূল প্ৰতিযোগিতাত অহা 7 অক্টোবৰত আফগানিস্তানৰ বিৰুদ্ধে বাংলাদেশে অভিযান চলাব। বিশ্বকাপৰ প্ৰথম মেচতো সাকিবে খেলাৰ সম্ভাৱনা নাই। সাকিবৰ আঘাতৰ খবৰে স্বাভাৱিকভাৱেই অনুৰাগীক হতাশ কৰিলে। সাকিবৰ দৰে নিৰ্ভৰযোগ্য অলৰাউণ্ডাৰ বিশ্বকাপৰ মূল প্ৰতিযোগিতাৰ প্ৰথম মেচ পৰ্যন্ত খেলিব নোৱাৰা বিষয়টো দলৰ বাবে এক মুখ্যম আঘাত। উল্লেখ্য যে আগৰ সংস্কৰণৰ এদিনীয়া বিশ্বকাপৰ আশাৰীৰ ৰাণ সংগ্ৰহকাৰী আছিল সাকিব আল হাসান। 2023 ছিজনৰ এছিয়া কাপতো দাঙি ধৰিছিল দুৰ্দান্ত প্ৰদৰ্শন। এছিয়া কাপৰ ছুপাৰ 4 পৰ্যায়ত ভাৰতৰ বিৰুদ্ধে জয়ত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল এগৰাকী ক্ৰিকেটাৰে। ইফালে আঘাতজনিত সমস্যাৰ বাবে দলত স্থান দিয়া নহ'ল বাংলাদেশৰ প্ৰাক্তন অধিনায়ক তামিম ইকবালকো। নিয়মীয়া এদিনীয়া অধিনায়ক সাকিব আল হাসানৰ অনুপস্থিতিত বৰ্ষাপাৰাত বাংলাদেশৰ সন্মুখত দাসুন চৰকাৰ নেতৃত্বৰ শ্ৰীলংকাই বান্ধি দিলে 264 ৰাণৰ বিজয় লক্ষ্য। অনুৰাগীয়ে আশা কৰিছে বাংলাদেশৰ অধিনায়ক সাকিব আল হাসান অতি সোনকালে আঘাতমুক্ত হওক। এদিনীয়া বিশ্বকাপৰ মূল প্ৰতিযোগিতাত সাকিবৰ বেট বলৰ তাণ্ডৱ চাবলৈ সাজু ক্ৰিকেট বিশ্ব। নিউজ ডেস্ক ৰিপোৰ্ট, অলিম্পিয়া স্পৰ্টছ।